My dear students, tomorrow ko ek baar YouTube channel antri bhavish agotom janaisa. Aji moi mor ekhon video tomorrow kor logot class 9 or OMR sheet upor talasona kori. Class 9 or OMR sheet kene koi fill up kori bolagibo. Kiki bhul kori le tomorrow kor OMR sheet to cancel hoye jabo. So ebar or mane class 9 or porikha OMR sheet hobo. Class 10 or matric porikha to OMR sheet hobo. Class 9 or jetu annual exam etu OMR sheet hobo. Aru etu hal class 9 or mane OMR sheet thik ase. Etu charita subject tomorrow ke jona je English General Mathematics, General Science, and Social Science. This charita subject or 45 mark or MCQ type or question hobo. Aru hei 45 mark or MCQ type or question, tumalake OMR sheet or answer kuribo lagibo. To itia moi alochona korim ei OMR sheet tumalake kene koi fill up koriba. Fill up kora hotik podoti, wrong podoti ki gote kini bikha alochona kora hobo. So etu hal Kokrajhar district or class 9 or annual exam or OMR sheet. Pratham hal etu ingrajir OMR sheet etu yata tumalake dekhibole paisa subject English, English or OMR sheet. তোমালকে কি কৰিব পাৰিবা 1.5 ঘণ্টা মানে টাইমটো তোমালকে এই ওমা শীটটো তোমালকে 1.5 ঘণ্টা সময় তোমালকৰ টোটাল পৰীক্ষা হ'ব 3 ঘণ্টাৰ পৰীক্ষা হ'ব তাৰে ভিতৰত তোমালকে এই ওমা শীটৰ 45 মাৰ্ক আনসার কৰাৰ কাৰণে ওমা শীটটো তোমালকৰ লগত 1.5 ঘণ্টা সময় তোমালকৰ লগত ৰাখিব পাৰিবা তো ইয়াতে কিছমান ইনষ্ট্ৰাকচন দিয়া আছে যে 1 to 45 কোৱেশ্চন ফ্ৰম কোৱেশ্চন বুকলেট তোমালকে একৰ পৰা 45 টা কোৱেশ্চন আনসার এই ওমা শীটত কৰিব লাগিব ইয়াতে দিয়া আছে ইউজ অনলি ব্লু ব্ল্যাক বল পয়েন্ট পেন ইন দা ওভাল তোমালকে এবাৰ বৃত্ত জীব কলা কৰিবা এই বৃত্তবৰ কলা কৰোতে তোমালকে হয় ব্ল্যাক নহলে ব্লু বল পেন ব্যৱহাৰ কৰিব লাগিব ওভাল শুড বি ডার্কেন কমপ্লিটলি এন্ড প্ৰপৰলি আৰু যেটো ওভাল থাকিব মানে বৃত্ত জীবৰ থাকিব হে বৃত্তবৰ তোমালকে সম্পূৰ্ণ আৰু হটিকভাৱে এটো কলা কৰিব লাগিব ঠিক আছে মানে গহিব লাগিব এটা রং মেথড ইয়াতে রাইট মেথড দিয়া আছে মই আলোচনা কৰিম তো এতিয়া তোমালকে এই ওমা শীটটো কি কি বস্তু তোমালকে ফিল আপ কৰিব লাগিব এখিনি আগত দেখাইলাম এটো তোমালকে দেখিছা এটো ইংৰাজীৰ ঠিক আছে প্ৰথমে তে লিখিব লাগিব নেম অফ ষ্টুডেণ্ট তোমাৰ নিজৰ নাম ইয়াতে লিখিব লাগিব তোমাৰ নিজৰ নামটো ধুনিয়া কৈ লিখিবা যাতে স্পষ্ট কৈ বুজা যায় আৰু মই সাজেষ্ট কৰিম তোমালকে কেপিটেল লেটাৰত লিখিবলৈ চেষ্টা কৰিবা নেম অফ স্কুল তোমালোকৰ নিজৰ বিদ্যালয়ৰ নাম ইয়াতে লিখিবা তাৰপিছত ৰোল নাম্বাৰ লিখিবা আৰু ইয়াতে যদি সেকচন আছে যদি তোমালোকৰ বিদ্যালয়ৰ সেকচন আছে তেতিয়াহলে তুমি কোন সেকশনৰ এই সেকশনটো লিখিবা আৰু যদি তোমাৰ বিদ্যালয়ৰ সেকশন নাই তেতিয়াহলে এটো এৰাই যাবা তেতিয়াহলে তোমালোকে ৰোল নম্বৰ লিখিবা সেকশন থাকিলে লিখিবা না থাকিলে নাই আৰু ইয়াতে মিডিয়াম মিডিয়াম মানে তোমাৰ বিদ্যালয়খন কি মিডিয়ামৰ অসমীয়া মিডিয়াম নে বেংগলী মিডিয়াম নে হিন্দী মিডিয়াম নে বড়ো মিডিয়াম কি মিডিয়াম সেই মিডিয়ামটো তোমালোকে ইয়াতে মিডিয়ামৰ ঠাইত লিখিব লাগিব তাৰপিছত তোমালোকে এটা কাম কৰিব লাগিব কেণ্ডিডেট সিগনেচাৰ ইয়াতে যে লিখা আছে কেণ্ডিডেট সিগনেচাৰ তোমালোকে ঠিক এইখিনি ঠাইত ইয়াতে যিটো মানে ব্লাংক আছে এতে তোমার নিজর নাম লিখিব লাগিব এতে তোমার নিজর নাম লিখিব লাগিব তারপরে তলত আছে ইনভেজিলেটর সিগনেচার এস আই এন এস আই জি এন আছে সাইন আছে মানে ইনভেজিলেটর সিগনেচার তোমালকে এই ক্যান্ডিডেটর সিগনেচারর ঠিক এই রাইট সাইডে তোমালকে এতে যে খালি ঠাই আছে এতে তোমালকে সিগনেচার করিবা ইনভেজিলেটর সিগনেচার এতে তোমালকৰ মানে পরীক্ষা হলত যে মানে ডিউটি করিব তেখেতে এতে সিগনেচার মারিব তুমি এতে সিগনেচার করিব না লাগে সো ইতিয়া তুমি এই যেটো 45 মার্কৰ মানে এমচিকিউ টাইপৰ কোৱেশ্চন হ'ব ইয়াতে তোমালোকে দেখিবলৈ পাইছা যে 45 টা মানে কোৱেশ্চন আছে আৰু এইবোৰ কোৱেশ্চন তোমালোকক যেতিয়া কোৱেশ্চন দিব সেই কোৱেশ্চনৰ আনসারখিনি এই ওমা শীটত কৰিব লাগিব সো ওমা শীটৰ যেটো ধৰা তুমি মই ধৰিছো যে কোৱেশ্চন নম্বৰ 1ৰ ধৰা তুমি সি নম্বৰ অপচনটো কৰেক্ট তো সি নম্বৰ অপচনটো কেনেকৈ গহিবা এনেকৈ যদি তুমি কাটি দিয়া নহ'ব এনেকৈ আধা গহিলেও নহ'ব এনেকৈ কৰিলেও নহ'ব তোমাৰ গহিব লাগিব ঠিক এনেকৈ ইয়াতে যেনেকৈ গহিছে ঠিক এনেকৈ পুরা অভালটো মানে পুরা বৃত্তটো তুমি কলা করব লাগিব ঠিক আছে এইটো এনেকুৱা মেথডত তুমি অ্যানসার করব লাগিব হয়তো তোমালোকে জনা যে গুণোৎসবত তোমালোকে ওমা শীট ব্যবহার করেছা ওমা শীটত তোমালোকে কেনেকৈ অ্যানসার করব লাগে তোমালোকে কিন্তু গুণোৎসবত ওমা শীটৰ লগত তোমালোকে পরিচিত সো তোমালোকে পাৰিবা তো তোমালোকে কি করব লাগিব ব্ল্যাক নহলে ব্লু বল পেন ব্যবহার করব লাগিব আৰু ইয়াতে যিখিনি তুমি ফিল আপ করব লাগিব এইখিনি তুমি সতর্কতাৰে ফিল আপ করব লাগিব আৰু মই বুজাই দিলোঁ তোমালোকে যদি বুজি নোপোৱা তোমালোকে এক্সাম হলত তোমালোকৰ ইনভেজিলেটৰ যিজন থাকিব তোমালোকৰ যিজন চাৰে ডিউটি কৰিব সেই চাৰৰ পৰা তুমি সুধি ল'বা কিন্তু নিশ্চিত হৈ লিখিবা যাতে ভুল নহয় ঠিক আছে তাৰপিছত তোমালোকে 45টা কুৱেশ্যন এনচাৰ কৰিব লাগিব এইটো হ'ল ইংৰাজীৰ গল ঠিক তেনেকৈ এইটো হ'ল মেথামেটিক্সৰ মেথামেটিক্সৰ ছেম মানে ফিল আপ কৰা প্ৰচেছটোও ছেম এইটো তোমালোকে এনেকৈ কৰিব লাগিব তাৰপিছত আৰু এটা আছে ওমা শ্বীটটো হ'ল এইটো হ'ল জেনেৰেল ছায়েন্সৰ ওমা শ্বীট ইয়াতো এইটো একে পদ্ধতিৰে ফিল আপ কৰিব লাগিব ইয়াতে তোমাৰ ছিগনেচাৰ আৰু ইয়াতে ইনভেজিলেটৰ সিগনেচাৰ কৰিব ইয়াতে 45টা কোৱেশ্যন আছে আৰু লগতে লাষ্টত আছে ছ'চিয়েল ছায়েন্স ইয়াতে তুমি একে পদ্ধতিৰে ফিল আপ কৰিব লাগিব তুমি 1.5 ঘণ্টা সময় তুমি এইটো ৰাখিব পাৰিবা নিজৰ লগত
আৰু ইয়াতো 45টা কোৱেশ্চন আনসার কৰিব লাগিব সো তোমালকে কেনে কই ওমা শীট ক্লাস 9 ছাত্র ছাত্রী কিনি কেনে কই ফিলআপ কৰিব লাগিব মই মোৰ আজিৰ ভিডিঅৰত তোমালোকক মই বুজাই দিবলৈ যত্ন কৰিলো যদি ভিডিঅটো ভাল লাগিছে লাইক কমেন্ট আৰু তোমাৰ বন্ধু-বান্ধৱীৰ মাজত শেয়ার কৰিবা আৰু মোৰ চেনেল নতুন কাহিলে মোৰ চেনেলটো সাবস্ক্রাইব কৰি থবা থ্যাংক ইউ